তো ফ্রেন্ডস কি খবর আশা করো আপনাদের ভালো আছে আজি আমি একটা ইলেকট্রোম্যাগনেট বনাম আর যার জড়িয়ে আমি যিকোনো লৌহিক বস্তু আকর্ষিত করব পাৰিম তেনে হোক ভিডিওটো আরম্ভ করো ইলেকট্রোম্যাগনেট বনাবলে মই এটা লোহার স্ক্রু ব্যবহার করিম আর কপারর কটেট ওয়াইর ব্যবহার করিম প্রথমতে আমি এই স্ক্রুটোত কপার ওয়াইরখিনি এনেদরে মেরুয়াই লব লাগিব কপাৰৰ তাৰখিনি এনেকৈ স্ক্ৰুটোত মেৰাই লোৱাৰ পাছত আমি এইখিনিত অকণমান এনেকৈ কোটিংটো গুচাই ল'ব লাগিব এনেকৈ দুয়ো ছাইডৰ অকণমান অকণমান কোটিংটো গুচাই লৈছোঁ তাৰপিছত এই লেফ্ট ছাইডৰ তাৰডাল অকণমান মই এনেকৈ বেণ্ড কৰি দিছোঁ যাতে তাত তাৰ গাঁঠিবলৈ সুবিধা হয় তাৰপিছত এডাল তাঁৰ মই এনেকৈ দুয়ো ছাইডে উলিয়াই লৈছোঁ এইবাৰ আমি কপাৰ ৱায়াৰৰ লগত জইন কৰি দিম ইয়াত আমি এনেকৈ জইন কৰাই দিলোঁ তাঁৰডাল এতিয়া আনটো ছাইডে মই এটা ছুইচ লগাই দিছোঁ ছুইচটো লগোৱা হৈ গ'ল এতিয়া মই এডাল এনেকুৱা কাঠৰ পিচ ব্যৱহাৰ কৰিম ইয়াত মই হট গ্লু গান লগাই ল'ম এতিয়া ইয়াত গজালটো এনেকৈ লগাই দিম গজালটো লগাই লোৱাৰ পাছত আমি এতিয়া এই ছুইচটো ইয়াত এনেকৈ লগাই ল'ম মই ছুইচটো এনেকৈ হট গ্লু গানেৰে লগাই ল'লোঁ এতিয়া আমি এটা মোবাইল বেটাৰী ব্যৱহাৰ কৰিম দুয়োটাও একেই মোবাইল বেটাৰী হয় জাষ্ট মই এইটো বেটাৰীত এনেকৈ তাঁৰডাল লগাই লৈছোঁ এতিয়া আমি এই মোবাইল বেটাৰীটো কাঠডালত লগাই ল'ম মই কাঠডালত ডাবল ছাইডেড টেপ লগাই লৈছোঁ এতিয়া বেটাৰীটো ইয়াত লগাই দিছোঁ বেটাৰীটো ধুনীয়াকৈ লাগি গ'ল আপোনালোকে দেখিব পাৰিছে এতিয়া এইডাল তাঁৰ মই ইয়াত লগাই দিছোঁ আৰু আনডাল তাঁৰ মই এই কপাৰৰ তাঁৰডালত লগাই দিছোঁ এইটো হৈ গ'ল আমাৰ একেবাৰে চিম্পল ইলেক্ট্ৰোমেগনেট আহক এতিয়া এইটো কাম কৰে নে নকৰে এবাৰ টেষ্ট কৰি চাওঁ বন্ধুসকল মই ইয়াত দুডাল ৰবৰ লগাই লৈছোঁ কানেকশ্যনটো ইয়াত পোৱা নাছিল সেইবাবে তেনে আহক এইটো টেষ্ট কৰি চাওঁ দেখিব পাৰিছে একেবাৰে ভালদৰে কাম কৰি আছে এইটো আহক কেইটামান চাইকেলৰ বলত এইটো ট্ৰাই কৰি আপোনালোকে দেখিব পাৰিছে বেটাৰীটো কানেকশ্যন নকৰিলে এইটো একেবাৰে কাম নকৰে আৰু বেটাৰীটো লগোৱাৰ লগে লগে এয়া দেখিব পাৰিছে আপোনালোকে যেতিয়া আমি এই তামৰ তাঁৰডালত কাৰেণ্ট দিওঁ তেতিয়া ই এক চুম্বকীয় তৰংগৰ সৃষ্টি কৰে যাৰ ফলত ই এক চুম্বকৰ দৰে ব্যৱহাৰ কৰে যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু এতিয়ালৈকে যদি চেনেলটি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি হেল্প কৰিব থেংক ইউ